হয় কাৰ আশীৰ্বাদ পৰিপুষ্ট হৈ ডি কে ডি কলেজৰ অধ্যক্ষ ৰঞ্জিত বৰদলৈ ডি কে ডি কলেজত আন্তঃগাঁথনি বা অন্যান্য শিতানত কেনেধৰণে এই দুৰ্নীতি পাহাৰ আট্টালিকা তেওঁ গঢ়ি তুলিছিল ইয়াৰ সবিচ্ছাৰ ৰেনিভাৰ টুৱেণ্টি ফ'ৰে প্ৰতিবেদন একে আমি ধাৰাবাহিকভাৱে দুহেজাৰ একৈছ ঊনৈছ বিছ শেহতীয়াকৈ আমি সেইসমূহ প্ৰতিবেদন কৰি আহিছিলোঁ আৰু এনিভাৰ টুৱেণ্টি ফ'ৰ বাতৰি প্ৰভাৱিতৰ পাছতেই আকৌ নতুন তথ্যই মুখ লৈছে কোন আছে কাৰ স্বত্ব ছাঁয়াত ৰঞ্জিত বৰদলৈ এই দুৰ্নীতিত লিপ্ত হৈছে আমি দুহেজাৰ চৌবিছ চনৰ কথালৈ অহা নাই আমি ঊনৈছশ পঁয়সত্তৰ চনত ডি কে ডি কলেজে এই এই কলেজখন স্থাপন হৈছিল আৰু এই কলেজে ইয়াত এঘাৰজনীয়া এখন কমিটি এখন ছচাইটি আছিল যি ছচাইটিয়ে আন্তঃগাঁথনি কাম কৰিছিল কিন্তু সেই ছচাইটিখনতো তেওঁ দুৰ্নীতি কৰিবলৈ এৰা নাই কিয়নো এই ছচাইটিখনৰ নাম লৈ একাংশ দালাল একাংশ ব্যৱসায়ীয়ে সেই যি ছাত্ৰ ছাত্ৰীসকলৰ যি ধন আচলতে আন্তঃগাঁথনি ধন তেওঁলোকে নিজৰ একাউণ্টত দি ঘৰলুকি কৰিছিল সেয়া আমি কোৱা নাই এনিভাৰ টুৱেণ্টি ফ'ৰ বাতৰি প্ৰভাৱিতৰ পাছতেই এই তথ্যসমূহ পোহৰলৈ আহিছে ৰঞ্জিত বৰদালে কিছু এনে প্ৰলোভন ৰাজনীতি কৰিছিল য'ত লুকাই আছিল সৰু সৰু কথা কিন্তু মানুহে হয়তো নাজানিব বুলি ভাবিছিল আমি জনাই আছোঁ এনিভাৰ্গ টুৱেণ্টি ফৰে ইয়াৰ বাতৰি প্ৰভাৱ কৰাৰ পাছতে আমি সবিচ্ছাৰী প্ৰতিবেদনকাৰে জনাইছোঁ যে যিসমূহ ছচাইটিৰে কাম কৰিব লাগিছিল কোনো ৰাজহুৱা সভা তেওঁলোকে কৰা নাছিল ৰঞ্জিত বৰদলৈ নিজৰ স্ব ইচ্ছামতে কাম কৰিছিল ৰঞ্জিত বৰদলে কোনো নিবিদাক এই যি ইয়াৰ আন্তঃগাঁথনি যিখন কাম কাজ আছিল তেওঁ নিজেই হস্তান্তৰ তেওঁ নিজেই ছেক্ৰেটৰী আছিল গভৰ্ণমেণ্টৰ তেওঁ নিজেই যিহেতু অধ্যক্ষ আৰু তেওঁ যিহেতু তেওঁৰ ছেক্ৰেটৰিয়ত তেওঁৰ একাউণ্টিত এই ধনসমূহ সৰল কৰিছিল শেহতীয়াকৈ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ অভিযোগ আনিছে ইয়াৰ দৰাঙৰ দেৰগাঁৱৰ একাংশ সচেতন ছাত্ৰ ছাত্ৰী আৰু মহলেই এই অভিযোগ আনিছে আচলতে আমি কোৱা নাই এই কথা এনিভাৰত টুৱেণ্টি ফ'ৰ প্ৰভা বাতৰি প্ৰভাৱিতৰ পাছতে নতুন ৰূপ মেলিছে ডি কে ডি কলেজৰ অধ্যক্ষ কাৰ আশীৰ্বাদ আছে যে এইজন অধ্যক্ষই অট্টালিকা কৰিছে নিজৰ মুনাফাৰ ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতৰ সেই অন্ধকাৰ কৰিছে আমি তেখেতে মনত ৰখাটো উচিত ডি কে ডি কলেজ ৰাজহুৱা এটা প্ৰতিষ্ঠান এই প্ৰতিষ্ঠানত কাকো কিন্তু খাবলৈ নিদিয়ে এনি ভাৰত টুৱেণ্টি ফোৰে বিভিন্ন সময়ত এই বাতৰিসমূহ সঁচা বাতৰিসমূহ সঁচা তথ্য লৈ প্ৰতিবেদন আকাৰে আমি কৰি আছোঁ আজি আমি উপস্থিত হৈছোঁ দেৰগাঁও ডি কে ডি কলেজত এইবাৰ দুহেজাৰ চৌবিছৰ যি যি সমবায় সমিতি আছিল তাৰো লগত তেওঁ কিন্তু আলোচনা কৰা নাছিল তেওঁ নিজাববীয়াকৈ দেৰগাঁৱৰ এজন ব্যৱসায়িক তেওঁ সেই যি সমবায় সমিতি আছিল তেওঁ হস্তান্তৰ কৰিছিল আমি পৰৱৰ্তী সময়ত তেওঁ যিহেতু এই পোহৰলৈ আহিছে বা কি কি তথ্যসমূহ আছে আমি অলপ আমি ৰাজহুৱা কৰিব বিচাৰিম ক'ত আচলতে তেওঁ এই গোটেই বিষয়টো লুকাই আছে আমি পুনৰ জনাই আছো যে ডি কে ডি ক'লে যে বিভিন্ন সময়ত ৰাজহুৱা সভা পতা নাই বা তেওঁ যি ধৰণে ৰাইজৰ সৈতে আলোচনা কৰিব লাগিছিল বা ৰাইজৰ সৈতে মত বিনিময় কৰিব লাগিছিল বা ৰাইজৰ সৈতে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ লগত যিটো আলোচনা কৰিব লাগিছিল বা যি ছচাইটিৰ যি চাব ৰেজিষ্ট্ৰাৰ অনুমোদন হোৱা নাছিল ছাত্ৰ ছাত্ৰীসকলক কোনো অনুমোদন লোৱা নাছিল ৰাজহুৱা অনুমোদন নোহোৱাকৈ কেনেকৈ দুহেজাৰ চৌবিছ চনত যিগৰাকী ডেঙৰ বিশিষ্ট ব্যৱসায়ীক হাতত গতাই দিলে এয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় বিষয় হ'ব আমি জনাই আছোঁ যে আমি আগতো জনাইছোঁ সবিচ্ছাৰ ৰেনিভাৰ্ক টুৱেণ্টি ফাইভ সবিচ্ছাই জনাইছোঁ যে দুহেজাৰ ঊনৈছ বিশ একৈছ তিনিটা বছৰ তিনিটা পৰিকল্পনাৰ বাবে ডি কে ডি কলেজৰ যিসমূহ আন্তঃগাঁথনিৰ যিসমূহ ছাত্ৰ ছাত্ৰীৰ নামত অহা ধন তেওঁ হৰলুকি কৰিছিল তাৰপিছত বাতৰি সেই প্ৰভাৱিত হৈছিল আৰু একাংশ ডেৰগাঁৱৰ সচেতন মহলে কিন্তু এতিয়া অভিযোগ আনিছে যে সঁচা বাতৰিসমূহ তথ্য কৰে ইউনিভাৰ টুৱেণ্টি ফ'ৰে পৰৱৰ্তী সময়ত চাই থাকিব কোন আছিলেগৰাকী বিশিনে আচলখি কৰিবৰ কাৰণে টকা হস্তান্তৰ কৰিছিল ৰঞ্জিত বৰদলে চাই থাকিব প্ৰতিবেদন চাচীকৰ সতে গোলাঘাটৰ পৰা মই কনক দাস আপোনাৰ ঘৰখন আৰু অফিচ চালে চকু সজাওক আজিয়ে আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্ণিচাৰৰ বাবে চিটি ফাৰ্ণিচাৰ ছিক্স মাইল গুৱাহাটী আমাৰ ঠিকনা ছিক্স মাইল পাঞ্জাৱাৰী ৰোড পুৰবিতাৰীৰ সন্মুখত গুৱাহাটী আমাৰ যোগাযোগ নম্বৰ নাইন ফ'ৰ থ্ৰী ফাইভ জিৰ' ওৱান থ্ৰী নাইন ছিক্স নাইন